Hello everyone, মই বৈশালী আৰু আপোনালোকে চাই আছে মোৰ চেনেল প্লেচ অন ফুড। আজি এই ভিডিঅ'টোত মই একো নবনাওঁ, মোৰ মায়ে বনাই দেখুৱাব। হেল্ল' ভিউৱাৰ্ছ, আপোনালোক ভালে আছেনে? আশা কৰিছোঁ ভালে আছে। আমিও কুশলে আছোঁ। যিহেতু দেশত লকডাউন চলি আছে, শাক পাচলিৰ পৰা আদি কৰি মাছ মাংস পাবলৈ নোহোৱা হৈছে। শাক পাচলি কিবা কৰি যোগাৰ কৰিছোঁ যদিও মাছ মাংস নাই। তথাপিও আজি বহুত দিনৰ মূৰত আমি অকণমান চিকেন যোগাৰ কৰিছোঁ আৰু কচু থোৰেৰে এই ব্যঞ্জন কেনেকৈ বনাব পাৰি আহকচোন দেখুৱাওক। কচু থোৰেৰে চিকেনৰ ব্যঞ্জন বনাবলৈ কি কি সামগ্ৰী লাগিব সেইখিনি আহকচোন আমি চাওঁ। প্ৰথমতে মই লৈছোঁ এয়া কচুথোৰখিনি মই ভালদৰে ধুই লৈছোঁ আৰু এয়া হ'ল পিঁয়াজ আমি মজলীয়া জোখৰ 3টা পিঁয়াজ লৈছোঁ। এয়া জালুকৰ গুড়ি লৈছোঁ আৰু ইয়াতে আছে আদা নহৰু আমি পেষ্ট বনাই লৈছোঁ আৰু এই কেঁচা জলকীয়া 3টা থেতালি লৈছোঁ, পেষ্ট কৰি লৈছোঁ আৰু জলকীয়াটো খুব বেছি গুড়ি হ'ব নালাগে, অকণমান গুড়ি হ'লেই হ'ব। আৰু ইয়াতে 2টা মজলীয়া আকাৰৰ বিলাহী আছে, বিলাহী মই গুটিখিনি উলিয়াই লৈছোঁ। এয়া মই ধনিয়া অকণমান লৈ লৈছোঁ মিহি মিহিকৈ কুটি। আৰু এয়া আমি মছলা ৰেডি কৰি লৈছোঁ। ইয়াতে আছে হালধি, নিমখ, এয়া ধনিয়া আৰু এয়া কাশ্মীৰী মিৰ্চ অকণমান আৰু এয়া জিৰা। এয়া চিকেন প্ৰায় 400 গ্ৰামমান হ'ব। আপোনালোকে কচু থোৰেৰে মাছৰ ব্যঞ্জন তৰকাৰী বনাই নিশ্চয় খাইছে, কিন্তু এনেকৈ খাই পাইছেনে বাৰু? আহকচোন আমি কেনেকৈ বনাই চাওঁ। এই কচু থোৰখিনি আমি প্ৰথমতে পানীত সিজাই ল'ব লাগিব। আহকচোন আমি পাকঘৰলৈ যাওঁ। এয়া আমি কচু থোৰখিনি বইল কৰি লৈছোঁ। ইয়াতে এতিয়া মই ঢাকনটো দি দিম। এতিয়া এনেকৈ আমি কিছু সময় বইল হ'বলৈ দিব লাগিব। তাৰপিছত কি কৰিম আপোনালোকে চাই থাকক। আপোনালোকে দেখা পাইছে কচু থোৰখিনি মই বইল কৰি আছোঁ আৰু লগতে ইটো পাৰদাৰত মই চিকেনখিনি ভাজিবলৈ আৰম্ভ কৰোঁ। আপোনালোকক মই তেলৰ কথাটো ক'ব পাহৰিলোৱে। আপোনালোকে ৰিফাইন তেলো দিব পাৰে, নতুবা মিঠাতেলো হ'ব পাৰে। ইতিমধ্যে ফ্ৰাই পেনৰ তেলখিনি গৰম হৈছে। আমি এতিয়া ইয়াত পিঁয়াজখিনি দিম। পিঁয়াজখিনি ভাজি থকাৰ সময়ত গেছটো বেছিকৈ বঢ়াই নিদিব, মিডিয়াম ফ্লেমত আমি ভাজিব লাগিব। আৰু এই পিঁয়াজখিনি গোল্ডেন ব্ৰাউন নোহোৱালৈকে ভাজিব লাগিব। আপোনালোকে দেখা পাইছে পিঁয়াজখিনি প্ৰায় ভাজ খাইছে। এতিয়া আমি ইয়াতে আদা নহৰু পেষ্টখিনি দি দিম। প্ৰায় গোল্ডেন ব্ৰাউন হ'বলৈ ধৰিছে পিঁয়াজখিনি আৰু আদা নহৰুখিনি মই একেবাৰে গুড়ি কৰা নাই, এইখিনি অকণমান পেষ্ট বনাই লৈছোঁ। এনেকৈ থাকিলে বেছিকৈ সোৱাদ হয়, একেবাৰে গুড়ি কৰি লোৱাতকৈ। পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হৈছে। চিকেনখিনি আমি ইয়াত দিম। এতিয়া আমি ইয়াত নিমখ হালধিখিনি দিম। মই চামুচ ব্যৱহাৰ কৰা নাই, হাতৰ আন্দাজতেই দিছোঁ। যিহেতু চামুচত আন্দাজটো পাবলৈ অকণমান অসুবিধা হয়। এতিয়া মই ইয়াতে হালধিখিনি দিম। আপোনালোকে সোৱাদ অনুসাৰে দিব। এতিয়া মই ইয়াত জিৰা দিছোঁ। ধনিয়া আৰু এয়া হৈছে কাশ্মীৰী মিৰ্চ। এতিয়া এইখিনি ভালকৈ লৰাই দিম। এতিয়া মই এতিয়া ঢাকোনখন লগাই দিছোঁ। 5 মিনিটমান সময় এনেকৈ সিজিবলৈ দিম। এতিয়া আপোনালোকে দেখা পাইছে এই কচু থোৰখিনি সিজিছে আৰু অলপ সময় সিজিবলৈ দিব লাগিব। এতিয়া মই
আপোনালোকে যেতিয়া এই ব্যঞ্জনটো বনাব, ব্যঞ্জনটো বনাওঁতে ফ্লেমটো আপোনালোকে বঢ়াই নিদিব। ফ্লেমটো বঢ়াই দিলে ভালকৈ নিসিজিব পাৰে, যিমান সোৱাদ হ'ব লাগে সেইধৰণে হয়তো সোৱাদ নহ'ব। কম কৰিব যাতে কম ফ্লেমত, কম জুইত আপোনালোকে চিকেনখিনি ফ্ৰাই কৰিব। বহুতেই কচুখিনি এনেকৈ প্ৰথমতে সিজাই নলয়, সিজাই নোলোৱাকৈ এই ব্যঞ্জন কিছুমানে বনায়। কিন্তু কথা হ'ল যদি আমি কচুখিনি সিজাই নলওঁ তেতিয়াহ'লে কিছুমানৰ হয়তো ডিঙিত খজুৱাব পাৰে। সেইকাৰণে মই কচুখিনি এনেকৈ সিজাই সেই পানীখিনি আমি টুকি লওঁ। কচুখিনি মই এটা চাউল ধোৱা খৰাহীত ঢালি দিছোঁ। আপোনালোকে দেখা পাইছে চিকেনখিনি সিজিছে। এই জলকীয়া যিখিনি আমি বটি লৈছিলোঁ, জলকীয়াখিনি দিম। মই 3টা কেঁচা জলকীয়া লৈছিলোঁ, কিন্তু আপোনালোকে যদি জ্বলা কম খাম বুলি ভাবে তেতিয়াহ'লে জলকীয়া আপোনালোকে 1 বা 2টাও ব্যৱহাৰ কৰিব পাৰে। জলকীয়াখিনি দেখিছে, মই এই জলকীয়াখিনি চিকেনত দি দিম। আপোনালোকে নিশ্চয় মাছৰ সৈতে কচুথুৰৰ আঞ্জা খাইছে। এই আঞ্জাখনক চাবচোন টেষ্ট কৰি কেনেকুৱা লাগে। এতিয়া মই মিনিটমান সময় কম ফ্লেমত সিজিবলৈ দিম। মই কচুথুৰখিনি তলধোৱা খৰাহীটোত টুকি থৈছোঁ আৰু এনেকৈ পানীখিনি তললৈ নিগৰি যাব দিব লাগিব। 5 মিনিট হৈ গৈছে। মই এতিয়া ইয়াতে যিখিনি বিলাহী কাটি থৈছিলোঁ সেই বিলাহীখিনি মই এতিয়া ইয়াতে ঢালি দিম। এইটো ভালকৈ লৰাই দিম। বিলাহীখিনি প্ৰায় গলিবলৈ আৰম্ভ কৰিছে, আৰু অকণ ভালকৈ গলিব লাগিব। মই এতিয়া ইয়াতে পিচি থোৱা জালুকখিনি দিম। প্ৰায় 1 চামুচ জালুক মই পিচি লৈছিলোঁ, আৰু মাংসখিনিও তেল এৰিবলৈ আৰম্ভ কৰিছোঁ। সেইখিনি চাওকচোন, এটা ধুনীয়া গল্ডেন ব্ৰাউন ৰং ল'বলৈ আৰম্ভ কৰিছে। মই অলপমান গৰম পানী কৰি লৈছোঁ। আপোনালোকে এই ব্যঞ্জনখনত ঠাণ্ডা পানী নিদিব, গৰম পানী দিলে বেছি ভাল হয়। সিজিবলৈ দিম। চিকেনখিনি খুব ধুনীয়া গল্ডেন ব্ৰাউন ৰংটো আহি গৈছে। আপোনালোকে যেতিয়া চিকেনখিনি ভাজিব তেতিয়া মন কৰিব যাতে এই গল্ডেন ব্ৰাউন ৰংটো আহে। ইয়াত তেল এৰিবলৈ আৰম্ভ কৰিছে। ইয়াতে মই এতিয়া যিখিনি এতিয়া কচুথুৰ সিজাই থৈছিলোঁ, কচুথুৰখিনি মই ইয়াতে এতিয়া এড কৰিছোঁ। এতিয়া এনেকৈ ভালকৈ লৰাই দিব লাগিব। এতিয়া মই পুনৰ 5 মিনিটমান সময় এনেকৈ ঢাকন দি সিজিবলৈ দিম। কচুথুৰখিনি বৰ ধুনীয়াকৈ সিজিছে। ইতিমধ্যে গলিবলৈ আৰম্ভ কৰিছে, চিকেনৰ লগত মিহলি হৈ পৰিছে। আৰু কিছু সময় এনেকৈ সিজাৰ পিছতে আমি ইয়াত পানী দিব লাগিব। কচুথুৰখিনি ধুনীয়াকৈ মিহলি হৈ গৈছে, ইতিমধ্যে গলি গৈছে। এতিয়া আমি ইয়াতে গৰম পানী দিব লাগিব। এতিয়া মই ইয়াতে গৰম পানী ঢালিম। আৰু গৰম পানী ঢালোতে আপোনালোকে চাব, আপোনালোকে কিমান জোল খাই ভাল পায় সেই অনুপাতে আপোনালোকে পানীখিনি দিব। ইয়াতে কিছু সময় উতলিবলৈ এনেকৈ দিব লাগিব। এয়া দেখা পাইছে আপোনালোকে উতল আহিবলৈ আৰম্ভ কৰিছে। ধুনীয়াকৈ সিজিছে মাংসখিনি, আৰু কচুথুৰখিনিও ধুনীয়াকৈ মিলি পৰিছে জোলৰ সৈতে। আমি কচুথুৰখিনি নমাব পৰাই হৈছে। আৰু ইয়াতে মই এতিয়া অকণমান কেঁচা জলকীয়া কাটি দিম। কেঁচা জলকীয়াৰ যিটো গোন্ধ আহে সেইটো
এই তৰকাৰীখনত মিহলি হৈ পৰিলে বৰ ভাল লাগে এতিয়া মই কেঁচা জলকীয়া দুটা ফালি দিছোঁ এনেকৈ দেখা পাইছে আমাৰ কচুথুৰ আৰু চিকেনৰ তৰকাৰী খাব পৰা হৈ গৈছে বৰ ধুনীয়া ৰং এটা আহিছে আৰু ইয়াতে মই এয়াখিনি ইয়াতে দি দিম এয়া কচু শাকৰ থুৰ আৰু চিকেনৰ তৰকাৰীখন ধুনীয়াকৈ হৈ গৈছে গেছটো অফ কৰিব পৰা হৈ গৈছোঁ এয়া ধুনীয়াকৈ হৈ গৈছে যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেল আইকনটো দবাই দিব ধন্যবাদ